নমস্কাৰ পুনৰ আজি আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি আমি বনাব লৈছোঁ তিতাকেৰেলা ফ্ৰাই আৰু এইটো পদ্ধতিৰে যদি তিতাকেৰেলা বনোৱা হয় তেন্তে খাওঁতে মুখত ইমান তিতা নালাগে। সেয়ে ভাবিলোঁ আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। আহকচোন তেন্তে বনাব আৰম্ভ কৰোঁ। প্ৰথমতে মই কেৰাহীখন পাতি লৈছোঁ। কেৰাহীখন গৰম হ'বলৈ দিছোঁ। এখন কেৰাহী গৰম হওঁতে অলপমান টাইম লাগে। আজি বনাম কাষ্ট আইৰণ কেৰাহীত। এইখন কেৰাহীৰ উপযোগিতা দুটা আছে। এটা কি হয়, ইয়াত নন ষ্টিকৰ দৰে কাম কৰে। ইয়াত বেছি তেল নালাগে, ফ্ৰাই কৰিবলৈ সহজ। আৰু দ্বিতীয়তে ইয়াত খানা বনালে সহজতে খানা হাইজিন হয় বুলি কয়। আমাৰ কেৰাহী গৰম হৈ গৈছে। অলপমান তেল দিম আমি। মই অলপমান মিঠাতেল দিছোঁ। ভালকৈ তেলখিনি গৰম হ'বলৈ দিম। তেলখিনিৰ পৰা ধোঁৱা ওলোৱা আৰম্ভ কৰিছে। তেনেকুৱাতে আমি বাদামখিনি ভাজি ল'ম অলপ আগতীয়াকৈ। মানে কি হয়, বাদামখিনি আগতীয়াকৈ ভাজি ল'লে ভাল, কাৰণ কেৰেলাৰ লগত যদি বাদামখিনি একেলগে দিয়া হয় তেতিয়া কেৰেলা ভাজিবলৈ বহুত টাইম লাগে আৰু বাদামখিনি তেতিয়া দেৰি যায়। সেইকাৰণে অলপমান আগতীয়াকৈ বাদামখিনি ভাজি থ'লে ভাল। বেছি দেৰি নাভাজোঁ, অলপমান কালাৰ আহিলেই বাদামখিনি কাঢ়ি ল'ম। বাদামখিনি ভালকৈ ভাজ খাইছে। আমি বাদামখিনি ভালকৈ কাঢ়ি ল'ম। সকলোখিনি বাদাম মই ভালদৰে কাঢ়ি লৈছোঁ আৰু কেৰাহীত অলপমান তেল ৰখি গৈছে। সেই তেলখিনিতে মই এনেকৈ পিঁয়াজ সৰু সৰুকৈ কুটি লৈছিলোঁ, সেইখিনি দি দিছোঁ। যিকোনো বস্তু আমি ফ্ৰাই কৰিবলৈ হ'লে পিঁয়াজখিনি এনেদৰে কাটিলে ভাল। তেতিয়া কি হয়, বেছি মচমচীয়া টাইপৰ হয় খাবলৈ, কুৰকুৰীয়া টাইপৰ। আৰু সদায় পিঁয়াজ ভাজোঁতে কি হয়, যেতিয়া কুৰকুৰীয়া টাইপত পিঁয়াজ ভাজিবলৈ হয় তেতিয়া গেছটো সদায় ল' টু মিডিয়াম ৰাখিব লাগে। কেতিয়াও হাই ফ্লেমত পিঁয়াজ ভাজিব নালাগে। এইটো এটা ট্ৰিক্স হয়। ভালকৈ আমি পিঁয়াজখিনি ৰঙা হোৱালৈ ভাজি ল'ম। মাজে মাজে লৰাই দি থাকিব। অলপমান কালাৰটো চেঞ্জ হৈছে, হ'লেও একেবাৰে হোৱা নাই। ভালদৰে আমাৰ পিঁয়াজখিনি ভাজ খাইছে, আপোনালোকে দেখিছে। এইটো সময়তে আমি হালধি পাউডাৰ দিম অলপমান, আৰু অলপমান ৰেড চিলি পাউডাৰ দিম। ইয়াত বেছি মছলাৰ প্ৰয়োজন নাই। মই মাত্ৰ ৰেড চিলি পাউডাৰ আৰু হালধি পাউডাৰ ব্যৱহাৰ কৰিছোঁ। সকলোখিনি ভালকৈ মিক্স হ'লে আমি এনেকৈ মই গোল গোলকৈ ভিতৰৰ গুটিখিনি উলিয়াই কেৰেলাখিনি কুটি লৈছিলোঁ, সেইখিনি দি দিছোঁ। গুটিখিনি থাকিলে খাই ইমান ভাল নালাগে আৰু তিতাটো অলপমান বেছি হয়, সেইকাৰণে গুটিখিনি উলিয়াই ল'ব। আৰু কেৰেলাখিনি যাতে সোনকালে ছফ্ট হয় তাৰ কাৰণে আমি এইটো সময়ত অলপমান নিমখ দি দিছোঁ। কেৰেলা কেতিয়াও ঢাকি নাভাজিব। ঢাকি ভাজিলে কি হয়, ই কুৰকুৰীয়া টাইপৰ নহয়। সেইকাৰণে এনেকৈ মুকলিকৈ লৰাই লৰাই ভাজিব। কেৰেলা কি হয়, যেতিয়া কেৰেলা এনেই খালীকৈ ভজা হয়, আলু বা এনেই খালীকৈ কেৰেলা ভজা হয় তেতিয়া তিতাটো অলপমান বেছি লাগে। কিন্তু এনেকৈ বাদামৰ লগত যদি ভজা হয় তেতিয়া কেৰেলাৰ ইমান মুখত তিতা নালাগে। আমি আগতীয়াকৈ ভাজি থোৱা বাদামখিনি দি দিছোঁ। বাদামখিনি দিয়াৰ পিছত বেছি টাইম ভাজিব নালাগে, কাৰণ বাদামখিনি আগতীয়াকৈ ভাজিয়ে থোৱা হয়। দেখিছে আপোনালোকে, আমাৰ ভাজিখন প্ৰায় হৈছে আৰু।
আপোনালোকেও এনেকৈ খালীকৈ কেৰেলা ভজাতকৈ এনেকৈ বাদামৰ লগত ভাজি খাই চাব আৰু কেনেকুৱা পালে জনাব। তেনেই সহজ হয়, কিন্তু আমাৰ কি হয় বেছিভাগ মানুহে এনেকৈ কেৰেলা খালীকৈয়ে ভাজি খায় আৰু সেইকাৰণে কেৰেলা তিতা পায় বুলি নাখায়, কিন্তু কেৰেলা স্বাস্থ্যৰ বাবেও যিহেতু ভাল সেইবাবে খোৱাটো প্ৰয়োজন। সেয়ে এনেকৈ বাদাম দি আপোনালোকে তিতাটো কম কৰি খাব পাৰে। ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক ধন্যবাদ।